নমস্কাৰ এক বিশেষ প্ৰতিবেদন লৈ স্বাগতম জনাইছো আপোনালোকক আৰু যেতিয়া সৰসা হৈ থাকে বিশ্ব ব্ৰহ্মাণ্ডৰ এতিয়া সৰসা হৈ থাকে মহাজাগতিক পৰিঘটনা এতিয়া সৰসা হৈ থাকে চন্দ্ৰযান 3 এতিয়া সৰসা হৈ থাকে মহাকাশৰ বিষয়ে ওদিকে উৎসুকতা বাঢ়িছে মানুহৰ উৎসুকতা বাঢ়িছে বিভিন্ন প্ৰশ্ন মনলৈ আহিছে বা জানিবলে এটা উৎসুকতা সাংঘাতিক ধৰণৰ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে বা বিজ্ঞানীসকলে পূৰ্বতে বিজ্ঞানীসকলে যেনে ধৰণৰ উৎসুকতাৰে পৰীক্ষা নিৰীক্ষা চলাই আছে এতিয়া সাধাৰণ ৰাইজৰ মনতো বিভিন্ন প্ৰশ্ন উত্থাপিত হৈছে আৰু তাতোকৈ ডাঙৰ কথা এই বিষয়ে জ্ঞান অৰ্জন কৰিবলৈ মানুহে বিচৰা হৈছে তাৰ মাজতে যিহেতু এটা খবৰ ওলাইছে আৰু আজিৰ দিনটোতো আমি সেই খবৰটো আমি দেখুৱাইছোঁ জনাইছোঁ বিয়পি পৰিছে এই খবৰে এক প্ৰকাৰ ক'বলৈ গ'লে আচম্বিত কৰি তুলিছে সমগ্ৰ বিশ্ববাসীক আচম্বিত কৰি তুলিছে আচৰিত হৈ গৈছে আৰু সেই খবৰটো হৈছে লেটিন আমেৰিকাৰ মেক্সিকোৰ সংসদত প্ৰদৰ্শন কৰা হৈছে দুটাকৈ এলিয়েনৰ শ এতিয়া কথা হৈছে যে এলিয়েনছ আছে নেকি এই প্ৰশ্নটো বাৰম্বাৰ উত্থাপন হয় যেতিয়া আমি ছবি চাওঁ হিন্দী ছবি হওক বা ইংৰাজী ছবি হওক প্ৰায় আমি এলিয়েন্সৰ কথাবোৰ দেখিবলৈ পাওঁ বা এলিয়েন্সক লৈ বিভিন্ন ধৰণৰ ছবি এতিয়ালৈকে নিৰ্মাণ হৈছে গতিকে সেই ছবিসমূহ চাবলৈ এটা বেলেগ ধৰণৰ সকলোৰে মনত এটা ইণ্টাৰেষ্ট থাকে বা সকলোৰে সেয়া সৰুৰ পৰা হওক বৃদ্ধলৈকে হওক প্ৰত্যেকে তেনেকুৱা ধৰণৰ ছবিসমূহ চাব বিচাৰে বিভিন্ন প্ৰশ্ন তাত অৱতাৰণা হয় আচৰিত লাগে এলিয়েন্সৰ কথা জানিব বিচৰা যায় এলিয়েন্সে কি কৰিব পাৰে বা যদি আমাক কেতিয়াবা আক্ৰমণ কৰিব পাৰে এনেকুৱা ধৰণৰ আচলতে কেতিয়াবা শিশুসুলভ মনবোৰো আমাৰ জাগ্ৰত হয় ঠিক তেনেধৰণে আকৰ্ষিত হৈ পৰা যায় তাৰ মাজত যেতিয়া মেক্সিকোই প্ৰদৰ্শন কৰিলে দুটাকৈ এলিয়েনৰ শ তিনিটাকৈ আঙুলি থকা অদ্ভুত আকৃতিৰ এলিয়েন্সৰ দুটাকৈ শ প্ৰদৰ্শন কৰিলে আমি দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু এই কথাই আমি পুনৰ কৈছোঁ আচম্বিত কৰি তুলিছে ৰহস্যৰ আৱৰণত সোমোৱাই পেলাইছে আচলতে সমগ্ৰ বিশ্ববাসীক এতিয়া বিভিন্ন প্ৰশ্নৰে যেন থকা সৰকা কৰি পেলাবলৈ ওলাইছে সমগ্ৰ বিশ্ববাসীয়ে যে এয়া প্ৰকৃততে হয়নে নহয় এহেজাৰ বছৰ পুৰণি দুটাকৈ এলিয়েন্স দেখিবলৈ পোৱা গৈছে গতিকে এলিয়েন আছে নেকি আৰু যদি আছে তেতিয়াহ'লে কিবা কাৰণত যদি মানুহক আক্ৰমণ কৰে তেতিয়াহ'লে কি হ'ব পাৰে কেনেধৰণে প্ৰতিহত কৰিব পৰা যাব গতিকে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা নিশ্চয় আহিব প্ৰত্যেকৰে মনলৈ আহিব গতিকে তাৰ মাজত কিছুমান চৰ্চা আছে এই সেই চৰ্চাবোৰো দেখিবলৈ পোৱা যায় সকলোতে বিয়পি পৰা দেখিবলৈ পোৱা যায় তাৎক্ষণিকভাৱে সকলোৱে এটা কল্পনাৰ মাজলৈ গুচি যায় বা বিচাৰি উলিওৱাও দেখিবলৈ পোৱা যায় গতিকে চেষ্টা এটা কৰা হৈছে তেনেকুৱা খবৰবোৰ আছে তেনেকুৱা খবৰবোৰ বিয়পি পৰিছে চৰ্চাত যিহেতু এই বিষয়টো আছে সমগ্ৰ বিষয়টো আছে গতিকে যদিহে ব্ৰহ্মাণ্ডত এলিয়েন্স বিচাৰাৰ এটা যি ধৰণৰ প্ৰয়াস এতিয়া চলিছে যে যদি পোৱা যায় এটা নতুনকৈ আকৌ এটা কিউৰিয়াচিটি জন্ম হৈছে যে ব্ৰহ্মাণ্ডত এলিয়েন্স আছে নেকি গতিকে এলিয়েন বিচাৰিব পৰা যাব নেকি এটা এটা প্ৰয়াস কৰিব পৰা যোৱা যেন দেখিবলৈ পোৱা গৈছে বিশেষকৈ এই যেতিয়া আছে বুলি যেতিয়া প্ৰমাণ সহকাৰে দেখুওৱা হৈছে নিশ্চিতভাৱে তাৰ ওপৰত আকৌ এবাৰ যেন বিজ্ঞানীসকলে আকৌ সেই গোটেই বিষয়টোৰ ওপৰত এতিয়া আকৌ এবাৰ পৰীক্ষা নিৰীক্ষা আহি যাব গতিকে সেই প্ৰশ্নবোৰ উত্তৰবোৰ ৰাইজক দিব লাগিব এতিয়া কথা হৈছে চেটি ইনষ্টিটিউটত এটা ৰিপৰ্টত এই কথাখিনি উল্লেখ কৰা হৈছে আমি কিছুমান সৰু সৰু কথা এই যিটো ৰিপৰ্ট তৈয়াৰ কৰা হৈছে চেটি ইনষ্টিটিউটৰ সেই ৰিপৰ্ট মতে কোৱা হৈছে যে আন্তঃৰাষ্ট্ৰীয় সংস্থাবোৰেও এই কথাবোৰ মানে এই যিবোৰ সিদ্ধান্ত লোৱা হয় সেই কথাবোৰ মানে যে এই যি যদিহে সঁচাকৈ আছে তেতিয়াহ'লে অতি সোনকালে এই খবৰবোৰ পোহৰলৈ আহিব পাৰে গতিকে বাহিৰৰ জীৱনৰ যিসকলে বিচাৰ খোচাৰ কৰি থাকে গতিকে তেওঁলোকে খুব কম সময়ৰ ভিতৰতে এই কথাবোৰ বাহিৰলৈ আহিব বা পোহৰলৈ খুব সোনকালে আহিব সঁচাকৈ আছেনে এলিয়েন্স কিছুমান পৰীক্ষা নিৰীক্ষা কৰা হ'ব পৰীক্ষা কৰা হ'ব আৰু গতিকে যদিহে এলিয়েন্স আছে তেতিয়াহ'লে প্ৰতিহত কৰিব পৰাকৈ বা কেনেকুৱা ধৰণে আচলতে সন্মুখাসন্মুখী হ'ব মুখামুখি হ'ব সেই সময়ছোৱাত কেনেকুৱা ধৰণৰ কিছুমান প্ৰতিক্ৰিয়া আহিব পাৰে তাৰ ওপৰত এতিয়া নতুনকৈ এটা পৰীক্ষা নিৰীক্ষা চলিব বিশেষকৈ কৈছোঁ চেটি ইনষ্টিটিউটে এই পৰীক্ষা নিৰীক্ষা চলোৱাৰ কথা কৈছে যোনে বিচাৰ খোচা যোনে এই গোটেই কথাখিনি পৰীক্ষা কৰি থাকিব যেতিয়ালৈকে বাহিৰৰ পৰা এটা ছিগনেল নাহে তেতিয়ালৈকে যোনে এই গোটেই যিগৰাকীয়ে হওক যিটো ইনষ্টিটিউটে বা যোনে যি ব্যৱস্থাপনাৰ মাজেৰে আগবাঢ়িব তেওঁলোকে কেতিয়ালৈকে কেতিয়াও সেই ছিগনেলটো তেওঁলোকে প্ৰেৰণ নকৰে যেতিয়ালৈকে বাহিৰৰ পৰা প্ৰেৰণ কৰা নহয় এলিয়েন্সৰ যদি কিবা কাৰণত ছিগনেল পোৱা যায় গতিকে এলিয়েন্সক কেনেকুৱা ধৰণে উত্তৰ দিয়া হ'ব সেই ছিগনেলৰ উত্তৰ কেনেধৰণে দিব তাৰ ওপৰত এটা পৰীক্ষা নিৰীক্ষা কৰা হ'ব
এলিয়েন্স যে আছে সেই কথাটো যদি প্ৰমাণিত হয় যেহেতু এতিয়া গোটেই কথাবোৰৰ ওপৰত পৰীক্ষা নিৰীক্ষা চলিব গতিকে যদিহে আছে যদিহে তেনেকুৱা ধৰণৰ এটা কথালৈ আহি পৰে যে সঁচাকৈ আছে নেকি যদি আছে যদি আছে এলিয়েন্স তেতিয়াহ'লে যদিহে এলিয়েন্সৰ ঠিকনা পাই যোৱা যায় বা যদিহে আছে তেতিয়া হ'ব কি সেইটো এটা ডাঙৰ প্ৰশ্ন গতিকে তাৰ ওপৰত কিছুমান সিদ্ধান্ত লোৱা হ'ব এনেকুৱা এটা পৰিস্থিতিৰ মাজত কিছু সিদ্ধান্তৰ কথা ইতিমধ্যে ভবা হৈছে পুনৰ কৈছোঁ যে ছেটি ইনষ্টিটিউটৰ এটা ৰিপৰ্টত এই গোটেই কথাখিনি তাত আছে গোটেই কথাখিনি তেওঁলোকে জানিবলৈ দিছে আৰু এই ৰিপৰ্টটোত এই যিখিনি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে কেনেকৈ মুখামুখি হ'ব বা কেনেকৈ যদিহে এলিয়েন্স আছে কেনেকৈ তাক প্ৰতিহত কৰিব তাৰ ওপৰত আন্তঃৰাষ্ট্ৰীয় যিসমূহ সংস্থা আছে তেওঁলোকেও আনকি এই সিদ্ধান্তসমূহ মানি ল'ব যদি এলিয়েন্স আছে বুলি কোনোবাই এই গোটেই কথাটো পুষ্টি কৰিব পাৰে বা প্ৰমাণিত কৰিব পাৰে তেতিয়াহ'লে সেই যোনে প্ৰমাণ কৰিব বিচাৰিব বা যিজনে এই পৰীক্ষা নিৰীক্ষা কৰিব এই গোটেই বিষয়টোৰ ওপৰত এলিয়েন্স আছেনে নাই প্ৰকৃততে ব্ৰহ্মাণ্ডত আছেনে নাই তাৰ ওপৰত পৰীক্ষা চলাব নিৰীক্ষা চলাব গতিকে তেওঁ গোটেই সম্পূৰ্ণৰূপে তথ্য প্ৰমাণসহহে সাৰ্বজনীনভাৱে তাক ব্যক্ত কৰিব পাৰিব অৰ্থাৎ তেতিয়ালৈকে সমজুৱাভাৱে ব্যক্ত কৰিব নোৱাৰিব যেতিয়ালৈকে তেওঁৰ হাতত কোনো ধৰণৰ পুষ্টি বা কোনো ধৰণৰ প্ৰমাণ নাহে বাহিৰৰ পৰা অহা ছিগনেলৰ যদি প্ৰমাণিত হয় তাৰ পিছতো কিন্তু বিচাৰ খোচাৰ বা যোনে এই গোটেই কাম গোটেই পদ্ধতিটোৰ সৈতে জড়িত হৈ থাকিব তেওঁ নিজৰ ফালৰ পৰা কোনো ধৰণৰ উত্তৰ নিদিব সেয়া এই ৰিপৰ্টটোত উল্লেখ আছে আৰু তেওঁ সেই যদিহে এলিয়েন্সৰ ছিগনেল পায় সেই এলিয়েন্সৰ ছিগনেলক তেওঁ উত্তৰ তেতিয়ালৈকে নিদিব যেতিয়ালৈকে আন্তঃৰাষ্ট্ৰীয় প্ৰতিনিধিৰ পৰা কোনো ধৰণৰ পৰামৰ্শ তেওঁ লাভ নকৰে অৰ্থাৎ তেওঁলোকৰ সিদ্ধান্তৰ পাছতহে সেই ব্যক্তিগৰাকীয়ে বা যিটো সংস্থাই যিটো ইনষ্টিটিউটে বা যোনেই নহওক তেওঁলোকে যদি পৰীক্ষা নিৰীক্ষা কৰে তেতিয়াহ'লে তেতিয়ালৈকে উত্তৰ দিব নোৱাৰিব যেতিয়ালৈকে আন্তঃৰাষ্ট্ৰীয় সংস্থাসমূহে এটা সিদ্ধান্তত উপনীত নহয় যে প্ৰকৃততে আছেনে নাই এলিয়েন্স গতিকে এই মেক্সিকোত পোৱা দুটা এলিয়েন্সৰ হোৱাৰ পিছত এতিয়া এনেকুৱা ধৰণৰ পৰীক্ষা নিৰীক্ষাৰ কথা আহিয়ে পৰিব নিশ্চিতভাৱে কিন্তু কথা হৈছে এই পৰীক্ষা নিৰীক্ষা কৰাৰ পূৰ্বে অন্ততঃ প্ৰমাণ নোহোৱালৈকে কেতিয়াও গোটেই কথাখিনি বাহিৰৰ জগতত জনোৱাবলৈ বা জানিবলৈ বা জনাবলৈ দিয়া নহ'ব বুলি ইতিমধ্যে ছেটি ইনষ্টিটিউটৰ এক ৰিপৰ্টত জানিবলৈ দিয়া হৈছে যেতিয়ালৈকে তথ্য প্ৰমাণ পোৱা নাযায় যিয়ে নহওক যদিহে এলিয়েন্স আছে কেনেধৰণে প্ৰতিহত কৰা হ'ব বা ব্ৰহ্মাণ্ডত সঁচাকৈ এলিয়েন্স আছে নাই তাৰ ওপৰতো নিশ্চিতভাৱে পৰীক্ষা নিৰীক্ষা চলিব আৰু যদিহে পৰীক্ষা নিৰীক্ষা চলে তেতিয়াহ'লে তাত আন্তঃৰাষ্ট্ৰীয় সংস্থাসমূহো জড়িত হৈ থাকিব প্ৰত্যেকৰে সিদ্ধান্ত থাকিব আৰু সেই সিদ্ধান্তৰ ওপৰত ভিত্তি কৰিহে সমজুৱাভাৱে বিশ্ববাসীক জনোৱা হ'ব